बिशी मुंडो कानिया हादसा एकता आई ऐसे स्टेट ला एकता सबसे बिया हादसा कुबले पारिया दे अजी ट्यूसडे आफ्टरनून दे ओल्ड चुमुकेदिमा पुलिस चेक गेट वसोर दे रास्ता ला ऊपर पा पाथोर खान गिरी आई ना रास्ता दे गाड़ी खान थका के मारी दिस और ताते एक जून मानो ला जान भी जैसे तीन जून मानो जोखम हुआ भी जानी पाई से और ता खान के हॉस्पिटल दे लुई जैसे बिशी बिया कंडीशन हो गई ना ये तो हादसा बड़ा तीन ता गाड़ी के पूरा बिया कुरी दिया भी जानी पाई से ग्राउंड रिपोर्ट सबो के वो लोग TV dia ye de Chumoukedima all che giru so rehine se aji aro bishi unfortunate ghatna ekta hoise man agire tare patkai la bridge pra shuru kuri gine ahi thaga homoy rasta to bishi jam thagise to rasta jam thagya do itu pathor khan giria ni mide rasta bon thagise to itu aro olop agia hi aro very unfortunate yere pathor dangor giri gina landslide hoina pathor giria do ekjon yere spot dead hoise aro tinjon ge itia hospital loi jaise আৰু বেছি এতিয়া মন এটা কিবা বিষা লা এটা হৈ লো এইটো গাড়ী তিনিটা মই ইয়াৰে দেখাব ইয়াৰে গাড়ী তিনিটা ইনা বেছি বিয়াৰা ইনা ডেমেজ হৈ কিনে ডিছফিগাৰ্ড হৈ কিনে আছে এটাতো ৱেগনাৰ আছে তাৰে মাৰুতি আৰু এটাতো ইয়াৰে কালা গাড়ী এটা ইয়াৰে আছে আৰু বেছি তিনিজন কিন্তু এম্বুলেঞ্চ হস্পিটেল লৈ যাইছে আৰু একজনতো এতিয়া এইটো ৱেগনাৰ দেতো একজন এতিয়া বি ইয়াৰে গাড়ী দেহে আছে আৰু ট্ৰেফিক পুলিচ চুমুকেদিমা ৰ কোৱা হিচাপ হৈ লো একজনতো কনফাৰ্ম ডেথ হ'ব নিচিনা আছে গৈছে আৰু বডিটো এতিয়া বি ইয়াৰে ড্ৰাইভাৰ হ'ব নিচিনা আছে ইয়াৰে এতিয়া বি গাড়ী দেহে ইনেগা ফাঁচি ইনে আছে আৰু এতিয়া তাহান হেল্প মাগি ইনে আছে ট্ৰেফিক পুলিচ খান পৰা হেল্প মাগি ইনে আছে আৰু তাইলা বডি এতিয়া প্ৰপাৰলি ওলাবলৈ কোচিছ কৰিবলৈ আছে এতিয়া নিমিৰে ইনফৰ্মেশ্যন ইমান আছে আৰু কোৱা নিচিনা তিনিজন কোনগে হস্পিটেল ৰাছ কৰি লৈ যাইছে তাহান বি ভেৰি ক্ৰিটিকেলি ইনজৰ্ড আছে গৈছে আৰু মই কেমেৰা পাৰ্চনগে একবাৰ পাথৰটো কোনে এৰা গিৰিছে এইটোকে কেমেৰা তাৰে পেন কৰি ক'ব এইটো জেগাৰে আছে কোনে এতিয়া বি চাবি মাটি বেছি বিয়াৰা গিৰি কিনে ৰাস্তা ফাঁচি নাই আছে আৰু মান গাড়ী তিনিটা এইটো খান আছে আৰু মান মহিলা পিছেৰে ইয়াৰে চাই কিনে আৰু আহিলেতো মহিলা পিছেৰে হ'লেতো আৰু কহিমা লা গাড়ী খান আছে তো মই কেমেৰা পাৰ্চনগে একবাৰ মহিলা পিছে আহিবি ক'ব চাবি ইয়াৰে লাইন পূৰা ইনেগা জাম হৈ কিনে যাওঁ এইটো কহিমা পৰা আহিয়া গাড়ী কহিমালা চাইড পৰা আহিয়া গাড়ী খান ইয়াৰে ফাঁচি কিনে আছে চব মানুহে একটা এইটো কি কৰিলে আছে নাজানি কিনে ইয়াৰে ফাঁচি কিনে আছে আৰু একটা গাড়ী খান হ'লে বি যাওঁ চব মানুহে নিজৰ নিজৰ জেগাটো যাওঁ যাবলৈ মন হোৱাটো দেখি পাইছে হ'লে বি কণ্ডিশ্যনটো বেছি বিয়া হৈ যাওঁ কোন বি ইয়াৰে হিলিও নাপায় নাছে কোনোবাটো ইনেগা ওচৰ দিব ইনে ফটো বি পাৰ খিচিবলৈ কোচিছ কৰে যে হ'লে পুলিচ খান পৰা হ'লে তাহানকে বন্ধ কৰিলে কোচিছ কৰে আছে ৰাস্তা চাফা কৰি আছে আৰু ইয়াৰে বডিটো ইয়াৰে ফাঁচি নে থকাটো ৱেগনাৰ ওলাবলৈ কোচিছ কৰি আছে মান এতিয়া এইটো আপডেটছ খান ৰখি নে যাব আৰু কেমেৰা পাৰ্চনকে হ'লে বি ভিজুৱেলছ খান হ'লে বি অলপ মান লা ভিউৱাৰ্ছ খানকে দেখাবি কৈ কিনে ৰিকুৱেষ্ট কৰিব তোমাৰ এতিয়া আৰু খবৰ একটা জানি পাওঁ একটা গাড়ীৰে থাকিয়া মানুহ খেমিউন গান খান আছে কৈ কিনে জানি পা আছে আৰু একটা কাৰেকশ্যন আছে গাড়ীটো একটাতো এইটো টাটা হেৰিয়াৰ আছে একটাতো অল্ট' এইটো গ্ৰে কালাৰৰ অল্ট' আছে আৰু এইটো বোকাটো এইটো ৱেগনাৰ আছে এইটো নিচিনা এইটো তিনিটা গাড়ী ইয়াৰে পাথৰৰ ডাঙৰ ডাঙৰ গিৰিনে পূৰা ডিছফিগাৰ্ড কৰি দিছে গাড়ী লৈ বি আৰু একজনতো এতিয়া বি তাইলা বডি একজন স্পট ডেড আছে কোৱা আছে এইটো নিমিৰে তাইলা গাড়ীটো এতিয়া বি ইয়াতে তাইলা বডিটো এতিয়া বি গাড়ীৰে ফাঁচি নাই আছে আৰু আছে আছে পুলিচ খান হ'লে বি ইয়াতে তাহান বি পাৰে তাক কোচিছ কৰে আছে এইটো ইয়াৰে জাম ফাঁচি আলাবি এইটো গাড়ী খান হ'লে ক্লিয়াৰ কৰিলে এইটো একলাই নহ'লে তাহান ৰখি আছে বডি হ'লে বি এইটো গাড়ী ৰা ওলাই ল'লে তো মান এতিয়া বি ইয়াতে এইটো ৱেগনাৰ লা গাড়ী ৰা এটা বডি কোনটো এজিউমড ডেথ আছে এতিয়া বি ওলাব নাপাৰি নাই আছে কেলে হ'লে গাড়ী চব তাতে পাটকাই লা চাইডে ডিমাপুৰ যা লা ৰাস্তা চাইডে হ'লে বি পাটকাই ব্ৰিজ আৰু চুৰ কৰি নাই গাড়ী চব জাম আছে আৰু ইয়াতে হ'লে বি গাড়ী আস্তে আস্তে ৰা হিলি আছে হ'লে বি মাটি খানা হ'লে বি আৰু চিংক কৰে আৰু গাড়ীখন বি আস্তে ৰাহি
ja dikhi pa ase aru etia bi body to itu wagoner la gari ra do etia bi ulawole la baki ase aru aste aste ra itu traffic police kan huli bi itu la body huli bi ulawo koi gine jankari di ase aru ekta Hornbill TV bi ahi nere ground report korine dikhi pa do manu khan huli bi ahi ne itu police kan huli bi na kun kun ase concern manu khan huli ahi ne yare rasta do pathor giruo na na giruo itu do sign ne na thage itu nimire kitya ki ho na jane aru Manuhando itabi itu rasta huli bi loase itu nimine ekta Hornbill TV la side pra huli ekta bishi important information ekta dia do pani heavily giri jaile do paryatak manuhando huli bi itu rasta huli bi paryatak na bira ja he bes ase kile huile kun ki ho na jane aru itu tinta gari huli bi inega pathor giri gina tahan itu tinta gari de thakya manuhando huli bishi bear injured aru ekjon spot dead hua do itu ekta mohan garne bi warning ekta ase koine jankari di ase इतिया वर्नी इमान हुवो कली मोहन ऑफिशियल स्टेटमेंट यारे ट्रैफिक पुलिस खान ला साइट पर हुली भी लोवो मोई रिपोर्टर की क्रिसिन यो के हुवो विद कैमरा पर्सन जॉय वॉच फॉर Hornbill TV